ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ জন্ম শতবৰ্ষৰ লগত সংগতি ৰাখি তেখেতৰ এই বিখ্যাত উপন্যাস য়াৰুংগ্যমৰ বিষয়ে চমু আলোকপাত কৰাৰ প্ৰয়াস কৰিছোঁ। য়াৰুংগ্যম ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ কালোত্তীৰ্ণ আৰু এক সফল সৃষ্টি। এইখন উপন্যাসৰ বাবে তেখেতে 1961 চনত সাহিত্য অকাডেমি বঁটা লাভ কৰিছিল। এই গ্ৰন্থখনৰ নামকৰণৰ ক্ষেত্ৰত তেখেতে কৈছে, য়াৰুংগ্যম শব্দটো টাংখুল শব্দ, কোনো নগাৰ ঘৰৰ আগত কেতিয়াবা একেডালে ফেৰেঙনি মেলা গছ থিয় হৈ থকা দেখা যায়। সেইডালে গিৰিহঁতৰ অৱস্থাৰ কথা ঘোষণা কৰে। মোৰ উপন্যাসখনৰ দুৱাৰমুখতো এই শব্দটো পুতিছোঁ। ই উপন্যাসৰ বিশেষ পৰিৱেশৰ জাননী দিব। ডক্টৰ ভট্টাচাৰ্যই টাংখুল নগাসকলৰ লগত বহুদিন বাস কৰিছিল। তেওঁলোকৰ হৃদয়ৰ লৌহ বৰ্মৰ অন্তৰালত এক বিশেষ ধৰণৰ মানুহ বুলি জ্ঞান হয়। তেওঁলোকৰ হৃদয়ত থকা সনাতন মানৱতাৰ অপূৰ্ব ৰূপ কুসুম ফুলি থকাৰ গোন্ধ পায়। সেই গোন্ধে তেখেতৰ মন আমোলমোলায়, সৌন্দৰ্যই চিত্তহৰণ কৰে। য়াৰুংগ্যমৰো জন্ম ইয়াতে। কাহিনীভাগ দ্বিতীয় মহাযুদ্ধৰ সামৰণিৰ পৰা ভাৰতে স্বাধীনতা পোৱাৰ কেইবছৰমান আগলৈ, অৰ্থাৎ জাপানী সৈন্যদলত সুভাষ বসুৰ আজাদহীন ফৌজত এজন নগা যোদ্ধা ভিডেচেলিও আছিল। ভিডেচেলিৰ ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দি ভাৰতক স্বাধীন কৰাই আছিল আকাংক্ষা। আকাংক্ষা আছিল ভাৰত প্ৰশাসনকাৰী আঁতৰাই নগা পাহাৰক সাৰ্বভৌম নগা ৰাজ্য হিচাপে গঠন কৰা। ইয়াক ফলৱতী কৰাৰ কাৰণে তেওঁ আত্মগোপন কৰি এটা গুপ্ত বাহিনী গঠন কৰাত ব্যস্ত হয়। আন এজন নেতা ৰিচাঙৰ আদৰ্শ ভিডেচেলিৰ বিপৰীত। তেওঁ খ্ৰীষ্টান মিছনেৰীসকলৰ পৰা শিক্ষা, প্ৰেম, শান্তি আহৰণ কৰিছে আৰু সেইমতে মিছনেৰী আদৰ্শত গাঁও প্ৰতিষ্ঠাত বদ্ধ পৰিপক্ক হৈছে। এই দুই নেতাৰ আদৰ্শৰ সংঘৰ্ষ পৰিণতিৰে কাব্যৰূপ য়াৰুংগ্যম। ভিডেচেলিৰ স্বপ্নৰ সাৰ্বভৌম নগা ৰাজ্যৰ পৰিকল্পনাত ৰিচাঙে নিজৰ মনৰ প্ৰতিক্ৰিয়া এনেদৰে প্ৰকাশ কৰিছে। ৰিচাঙে বুজিলে খনমাৰ বেজল বুঢ়াৰ পুতেক ভিডেচেলি, সি জাপানীৰ লগত কহিমালৈ গৈছিল। বেজলৰ মুখৰ পৰা ৰিচাঙে তাৰ উদ্ভৱ পৰিকল্পনাবোৰৰ কথা শুনিছিল। সমগ্ৰ দেশখন স্বাধীন কৰি এখন সাৰ্বভৌম ৰাষ্ট্ৰ গঢ়াৰ স্বপ্নত সি বোলে পাউল। ৰিচাঙৰ প্ৰশ্নমুখৰ মুখখন নীৰৱ হৈ বেছি পৰ্ণ ৰ'ল। সি দুদান্ত দুঃসাহসী, নগাটোৰ কথা জানিবলৈ সি বৰ ব্যগ্ৰ হৈ পৰিছিল। কহিমাৰ পৰা আহোঁতে বাটত বহুত গাঁৱৰ মানুহে ভিডেচেলিৰেই পৰিকল্পনাবোৰৰ কথা পতা সি শুনিছে। সম্পূৰ্ণ স্বাধীন ৰাজ্য এখনৰ স্বপ্নই মানুহবোৰৰ মনত দহাঁজ বহুৱাইছিল। কিন্তু তাৰ মনে মনে হ'লে প্ৰশ্ন জাগিছিল, ইও জানো সম্ভৱ? এটা পৰ্বতীয়া নিগনিয়ে নগা পাহাৰখন খান্দি পেলোৱাৰ আশা কৰা যেনে হাস্যকৰ, তাৰ আশাও তেনে হাস্যকৰ। ৰিচাঙে মনে মনে ভাবিলে এটা মানুহৰ অদমনীয় আশাৰে এখন ৰাজ্য গঢ়ি নুঠে। ৰাজ্য গঢ়িছে ব্ৰিটিছে, জাপানে আৰু আন সভ্য দেশবোৰে, যিবোৰৰ হাতত বিৰাট সৈন্যবাহিনী আৰু বিমাৰ বিমান আছে। ৰাজ্য পাতিছে ইংৰাজে, যাৰ ৰাজ্যত সূৰ্য ডুব নাযায়। ৰাজ্য পাতিছে আমেৰিকাই, যাৰ ধনেৰে পৃথিৱী কিনিব পাৰি। তেনে ৰাজ্য পাতিব এটা অহৌ বলীয়া আংগামীয়ে। তদুপৰি ৰাজ্যখনেই বাকীলৈ সিহঁতক লাগে স্কুল, হাস্পাতাল, ৰাস্তা। ৰাজ্য সিহঁতৰ হাৰমালহে হ'ব। ধন সোণ অস্ত্ৰ এইবোৰ ক'ৰ পৰা পাব? তাতকৈ বৰং এতিয়া যেনেকৈ আছে তেনেকৈ থকাই ভাল।